কিমান আৰু মনৰ কথা ৰাখি মুঠত সামৰি। সুন্দৰ কণ্ঠৰ অধিকাৰী এগৰাকী ই ৰিক্সা চালক, বৰপেটা জিলাৰ বজালীৰ পূব দিগা গাঁৱৰ বাসিন্দা এইগৰাকী ই ৰিক্সা চালক দিনেশ কলিতা। ৰাতিপুৱাই দিনেশে ই ৰিক্সাখন লৈ ওলাই যায় তিহু নাইবা পাঠশালালৈ। ই ৰিক্সা চলাই জীৱন নিৰ্বাহ কৰা দিনেশ কলিতাই কষ্টকৰ জীৱন সংগ্ৰামৰ মাজতে কৰি গৈছে সংগীতৰ সাধনা। ই ৰিক্সা চালক দিনেশৰ ই ৰিক্সাত উঠিলে শুনিবলৈ পোৱা যায় সুন্দৰ সুন্দৰ কালজয়ী গীত। জুবিন গাৰ্গক মনে প্ৰাণে ভাল পোৱা দিনেশ কলিতাৰ কণ্ঠই আপোনাকো কৰিব মুগ্ধ। নাৰু মনৰ কথা ৰাখি মুঠত সামৰি, ময়ে তোমাৰ হিয়াৰ লগৰি পোৱা নাই জানো চিনি। কিমান আৰু মনৰ কথা ৰাখি মুঠত সামৰি, ময়ে তোমাৰ হিয়াৰ লগৰি পোৱা নাই জানো চিনি। কি ভাৱনা কিনো সপোন দিলা জগাই আহি, তুমি কতো নাপাওঁ বিচাৰি সুখ উৰণীয়া মোৰ মন আজি। কোভিডৰ সময়ত বেচৰকাৰী কোম্পানীৰ চাকৰি হেৰুৱাই নিজ চহৰ টিহুতেই ই ৰিক্সা চলাই পৰিয়াল পোহপাল দিছে যুৱকজনে। সংগীতৰ সাধনা কৰা যুৱকজনে সৰুৰে পৰা গায়ক হোৱাৰ সপোন পুহি ৰাখিছিল, কিন্তু আৰ্থিক অভাৱৰ বাবে এতিয়া এইদৰে ই ৰিক্সাতেই তেওঁ সংগীত চৰ্চা অব্যাহত ৰাখিছে। কোভিডৰ সময়ত গুৱাহাটীত ব্যক্তিগত কোম্পানীৰ চাকৰি এৰি ঘৰলৈ নিৰাশ মনেৰে উভতিছিল যুৱকজন। ঘৰলৈ উভতি নিজে কিবা এটা কৰাৰ মন লৈ ই ৰিক্সা এখন ক্ৰয় কৰি ই ৰিক্সা চলাই পৰিয়াল পোহপাল দিছে যুৱকজনে। ইয়াৰ মাজতে গাই গৈছে জীৱনৰ গান। দিনেশ কলিতা আপোনাৰ মিউজিকা গাওঁ কেতিয়া? মিউজিকৰ লগত মই একচুৱেলি সৰুৰ পৰাই জড়িত আছিলোঁ আৰু গুৱাহাটীত শিকিছিলোঁ মই 2 বছৰ এনেকৈ, আৰু ওচৰত ক'ৰবাত প্ৰগ্ৰেম হ'লে এনেকৈ গাওঁ টিহু পাঠশালাত। মোৰ মানে সৰুৰ পৰা ভাবিছিলোঁ এজন গায়ক হোৱাৰ সপোন পুহি ৰাখিছিলোঁ মনতে, হয়, কিন্তু নাজানো কিমান আগবাঢ়ি যাব পাৰোঁ। মানে বহুত মানুহে গম পাইছে মই গান গোৱা বুলি গম পায়, আৰু কিছুমান মানুহে গান গাব কয় আৰু ষ্টেজতো গোৱা হয়, গাবলৈ মাতে কিছুমানে। নতুন কিবা পৰিকল্পনা থাকিব নেকি আগন্তুক দিনত? নতুন পৰিকল্পনা মনত আছে, বহুত আশা আছে। গান এটা ওলোৱাৰ এটা সপোন আছিল, চাওঁ। আৰ্থিক দিশটো মানে মই যিহেতু এইখন ই ৰিক্সা চলাই মই চলি আছোঁ আৰু ঘৰ ঘৰতো মানে মানে হেৰি কৰিব লাগে, ঘৰো চলাব লাগে, তাৰ মাজেৰে কিমান আগবাঢ়ি যাব পাৰোঁ চাওঁ। চৰকাৰী সা সুবিধা বৰ্তমান একো পোৱা নাই, ঘৰো পোৱা নাই, একো মানে তেনেকৈ পোৱা নাই একো। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেলিটি 3।